আজি আমি একস্ট্ৰিক গিটাৰৰ মিক্সিং কেনেকৈ কৰিব পাৰি বা কেনেকৈ কৰা হয় সেইটোকে দেখাম। মই দুটা ট্ৰেক লৈছোঁ, এটা ৰাইট ছাইডে পেনিং কৰিছোঁ আৰু এটা লেফ্ট ছাইডে পেনিং কৰিছোঁ। এইকাৰণে কৰিছোঁ যাতে শুনিবলৈ, আউটপুটটো শুনিবলৈ ষ্টেৰিঅ' ফিল এটা আহে। আৰু এই দুইটা ট্ৰেক মই এটা গ্ৰুপতে কৰি লৈছোঁ, কাৰণ মই দুইটাতে একেই প্লাগিনছ ব্যৱহাৰ কৰিম যাতে বেলেঞ্চটো একেই থাকে। আৰু এটা কথা যে দুইটাৰে যদি টোনেল কোৱালিটিটো অকণমান ডিফাৰেণ্ট হয় দুইটা ট্ৰেকৰে, তেতিয়াহ'লে শুনিবলৈ আৰু ভাল লাগে। এতিয়া প্ৰথমে একো প্ৰচেছ নকৰাকৈ ৰ যিটো হয় সেইটো শুনি চাওঁ। অ'কে, এতিয়া আমি প্ৰথমে ইকিউ কৰিম। ইকিউত মই প্ৰথমে ল' কাটটো কৰি ল'ম। ঠিক আছে, ল' কাটটো এইকাৰণে কৰিছোঁ, ইয়াতে কিছুমান আনৱান্টেড ফ্ৰিকুৱেঞ্চি কিছুমান থাকে, যিবোৰ ফ্ৰিকুৱেঞ্চি অদৰকাৰী হয়। কিছুমান ফ্ৰিকুৱেঞ্চি ইয়াত নইজো ক্ৰিয়েট কৰিব পাৰে, সৰু সৰু নইজ ক্ৰিয়েট কৰিব পাৰে। চ' সেইটোৰ কাৰণে আমি ল' কাট কৰি লৈছোঁ। কিউটো এবাৰ বন্ধ কৰিছোঁ। অন কৰিছোঁ। গম পাইছে আপোনালোকে শুনিবলৈ কিমান আগতকৈ অকণমান ক্লিন হৈ আহিছে। নেক্সট মই এটা কম্প্ৰেছৰ লগাম। মই বহুত বেছি হাৰ্ড কম্প্ৰেছন নকৰোঁ। ৰেচিঅ'টো 3:5 ৰাখিছোঁ। ৰিলিজটো অকণ বঢ়াই দিছোঁ। ৰিলিজটো এইকাৰণে বঢ়াইছোঁ যাতে ইয়াত কিছুমান সৰু সৰু ঘোষ নোট কিছুমান ওলাই, যাতে স্পষ্টকৈ ওলায়, সেইটোৰ কাৰণে ৰিলিজটো অকণ বঢ়াই দিছোঁ। এটেকটো ফাষ্ট ৰাখিছোঁ যাতে অকণ পাঞ্চ যাতে আহে। আৰু কম্প্ৰেছৰটো বন্ধ কৰি শুনিছোঁ। অন কৰিছোঁ। গম পাইছে? এতিয়া মই আৰু এটা ইকিউ ব্যৱহাৰ কৰিছোঁ। এইটো ইকিউ এইকাৰণে ব্যৱহাৰ কৰিছোঁ যাতে অকণমান যাতে ইয়াতে প্ৰেজেঞ্চ আনিব পাৰোঁ, অকণমান যাতে এয়াৰ ফিলটো যাতে আনিব পাৰোঁ, অকণমান হাই যাতে অকণমান আৰু আনিব পাৰোঁ। চ' সেইটোৰ কাৰণে মই আৰু এটা ইকিউ ব্যৱহাৰ কৰিছোঁ। ইয়াতে অকণমান হাইটো অকণমান উঠাই দিওঁ ইয়াতে মই, যাতে আৰু ক্লিয়াৰ আহে শুনিবলৈ। অন কৰিছোঁ।
আপোনালোকে গম পাইছে কিমান ক্লিয়াৰ হৈ গৈছে। এতিয়া মই আৰু অলপমান ক্লিয়াৰ আনিবৰ কাৰণে এটা ওৱান নব ব্ৰাইটাৰ বুলি এই প্লাগিনছটো ব্যৱহাৰ কৰিছোঁ। এই প্লাগিনছটোৱে হাই এণ্ডৰে কাম কৰে। সুন্দৰ। এইটো অফ কৰি পেলাই এবাৰ শুনি চাইছোঁ। অন কৰিছোঁ। আপোনালোকে গম পাইছে কিমান ডিফাৰেণ্ট হৈ গ'ল, কিমান ক্লিয়াৰ আহি গ'ল। এতিয়া ইয়াত অকণমান আৰু কালাৰ আনিবৰ কাৰণে অলপ ৰিভাৰ্ভ আৰু অকণমান ডিলে ব্যৱহাৰ কৰিছোঁ। শুনি চাব এবাৰ। গম পাইছে নিশ্চয়। এতিয়া গোটেইখিনি এবাৰ অফ কৰি পেলাই অকল ৰকে শুনি চাওঁ। এবাৰ অন কৰিছোঁ গোটেই প্লাগিনছবোৰ। ডিফাৰেণ্টটো গম পাইছে আপোনালোকে কিমান সুন্দৰকৈ ফুটি ওলাইছে। এনেকৈ আমি গীটাৰৰ মিক্সিংখিনি কৰিব পাৰোঁ।